ND24 পৰিয়ালৰ আন এক নতুন সংযোজন। আনুষ্ঠানিকভাৱে মুকলি হ'ল ND24ৰ উজনি অসমৰ ব্যুৰো কাৰ্যালয়। ঐতিহাসিক শিৱসাগৰৰ গৌৰীসাগৰত মুকলি হ'ল ND24ৰ উজনি অসম ব্যুৰো কাৰ্যালয়। শিৱসাগৰৰ দল সংগঠন, কেইবাগৰাকীও বিশিষ্ট ব্যক্তি আৰু গৌৰীসাগৰবাসীৰ উপস্থিতিত এক গাম্ভীৰ্যপূৰ্ণ অনুষ্ঠানৰ জৰিয়তে মুকলি কৰা হ'ল কাৰ্যালয়টো। নতুনকৈ আত্মপ্ৰকাশ কৰা ছেটেলাইট চেনেল ND24ৰ প্ৰতি ৰাইজে দেখুওৱা মৰম সহাৰিক শ্ৰদ্ধাৰে সোঁৱৰি ND24ক গতি দিয়াৰ বাবে ভৱিষ্যৎ পৰিকল্পনা ঘোষণা পৰিচালন সঞ্চালক কিশোৰ বৰাৰ। আশা কৰোঁ এই উজনি অসমৰ মুখ্য কাৰ্যালয়ে ইয়াৰ স্থানীয় ৰাইজৰ অভাৱ অভিযোগসমূহ ND24ৰ জৰিয়তে কৰ্তৃপক্ষৰ দৃষ্টিগোচৰ কৰাত সক্ষম হ'ব আৰু অনাগত দিনত আমি আশা ৰাখিম আমি এইটো উজনি অসমৰ কাৰ্যালয় হ'ল আমি নামনি অসম, মধ্য অসম, উত্তৰ অসম, বৰাক ভেলী সকলোতে আমি পৰ্যায়ক্ৰমে আমাৰ কাৰ্যালয় মুকলি কৰিম যাতে সকলো ৰাইজৰ অসমৰ বৃহৎ আমাৰ অসমীয়াৰ যিখন সমাজ অসম বৃহত্তৰ অসমীয়াৰ সমাজৰ যাতে সকলো সমস্যাসমূহ উপস্থাপন কৰাৰ ক্ষেত্ৰত এডাল জখলা হিচাপে আমি ব্যৱহাৰ হ'ব পাৰোঁ সেই ইয়াৰ পিছৰ পৰিকল্পনাটোতে থাকিব আমাৰ বাকীখিনি কাৰ্যালয় আৰু আজি কাৰ্যালয়টো মুকলি হোৱাত আমি ND24ৰ পৰিয়ালৰ হৈ শিৱসাগৰ আৰু গৌৰীসাগৰৰ সমূহ ৰাইজৰ প্ৰতি আমি আমাৰ ফালৰ পৰা কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। উজনি অসমৰ ব্যুৰো কাৰ্যালয় মুকলি অনুষ্ঠানত অংশগ্ৰহণ কৰি ND24ৰে অসম অসমীয়াৰ স্বাৰ্থৰ হকে দৃঢ়তাৰে মাত মাতি যাব বুলি মন্তব্য সম্পাদক ৰাজদীপ বাইলুং বৰুৱাৰ। আমি এটা চেনেল হিচাপে এটা বছৰ সম্পূৰ্ণ কৰিছোঁ আপোনালোকে জানে আৰু এটা ব্ৰেণ্ড হিচাপে আজি দুটা বছৰ সম্পূৰ্ণ হৈছে। এই দুটা বছৰত আমি বহুখিনি ঘাত প্ৰতিঘাত বহুখিনি প্ৰত্যাহ্বান নেওচি আহিবলগীয়া হৈছে। আমি এই চেনেলটোৱে এনে একো কাম নকৰিব যি কাম ৰাইজৰ হিতৰ বিপৰীতে যাব। এই চেনেলটোৱে এনে কোনো কামত লিপ্ত নহ'ব যি কথা দহে বেয়া বোলাই নীতিগতভাৱে শুদ্ধ নহ'ব। গতিকে সেইখিনি কামত আমি নাই আৰু তেনেধৰণে এই চেনেলটো এনে এটা পৰ্যায়লৈ আমি লৈ যাবলৈ যত্ন কৰিম য'ত মানুহে অভাৱ অভিযোগ বুলি ক'লেই সমস্যা বুলি ক'লেই পৰিত্ৰাণ বা কিবা এটা কথা আলোচনা কৰিব খুজিলেই ND24ৰ নামটো যাতে সকলোৰে মুখত প্ৰথম আহে। কাৰ্যালয় মুকলি অনুষ্ঠানত উপস্থিত থাকি হৌস্তভ বৃদ্ধি কৰা প্ৰশাসনিক বিষয়া বিশিষ্ট ব্যক্তিসকলেও ND24ৰ ভূমিকাক প্ৰশংসাৰে উপচাই জনালে শুভেচ্ছা। কাৰ্যালয় মুকলি হৈছে তাৰ বাবে মোৰ আন্তৰিক শুভেচ্ছা থাকিল। তেওঁলোকে যি কৰ্তব্যমুখী হৈ এথিকেল জাৰ্ণেলিজিম হিচাপে আগবাঢ়ি গৈছে এইখিনি যাতে তেওঁলোক সফল হৈ এটা সৰ্বোচ্চ চেনেল হিচাপে প্ৰতিগণিত হয়। বৰ বলিষ্ঠ আৰু সত্যনিষ্ঠ বাতৰিৰ পৰিৱেশনেৰে ND24ে ইতিমধ্যে অসমত সুনাম কঢ়িয়াই আনিছে আৰু ভৱিষ্যতলৈও এই ধাৰা অক্ষুণ্ণ ৰাখিব এয়ে মোৰ শুভকামনা। সকলোকে শুভেচ্ছা জনাইছোঁ আজি ভৱিষ্যতেও আমাৰ সংবাদ জগতৰ যিখিনি আমাৰ সংবাদ আমি পাওঁ সেইখিনি সত্যনিষ্ঠ হ'ব লাগে, সত্যনিষ্ঠ বাতৰি পৰিৱেশন কৰিব লাগে আৰু যাতে আমি সোনকালে আমি বাতৰিখিনি বা জনসাধাৰণে বা আমি পাব পাৰোঁ। গতিকে খুব ভাল লাগিছে আজি বিশেষকৈ অসমৰ এটা জনপ্ৰিয় ছেটেলাইট চেনেল ND24 আৰু ND24ে বহুত ভাল ভাল কাম কৰি আছে। আজি বিশেষকৈ ভাল লাগিছে উজনি অসমৰ মুখ্য কাৰ্যালয়টো আমাৰ ঐতিহাসিক বুৰঞ্জী প্ৰসিদ্ধ শিৱসাগৰ জিলাৰ গৌৰীসাগৰত ইয়াত প্ৰতিষ্ঠা কৰা হৈছে। গতিকে এইটো এটা ভাল মানে বাৰ্তা এটা মানে কঢ়িয়াই আনিছে। বৈদ্যুতিন সংবাদ ক্ষেত্ৰত কম সময়ৰ ভিতৰতে স্বকীয় পৰিচয়েৰে উজলি উঠা ND24ে অসম অসমীয়াৰ স্বাৰ্থত অনাগত দিনতো মাত মাতি যাব বুলি আশাবাদী শিৱসাগৰবাসী। ND24 নামৰ ছেটেলাইট চেনেলটোৱে অসমবাসীৰ হৃদয়ত স্থান লাভ কৰিব পাৰিছে, স্বকীয় এটা পৰিচিতি তেওঁলোকে প্ৰতিষ্ঠা কৰিব পাৰিছে। আজি আমাৰ শিৱসাগৰ নগৰৰ সমীপৰ গৌৰীসাগৰত ND24ৰ উজনি অসম ব্যুৰোৰ মুখ্য কাৰ্যালয়টো প্ৰতিষ্ঠা কৰা হৈছে। আজি তেওঁলোকৰ এই নতুন সংযোজনৰ বাবে আমি ND24 পৰিয়ালৰ প্ৰতি আন্তৰিক অভিনন্দন জ্ঞাপন কৰিছোঁ। নাম প্ৰসংগ আৰু বন্তি প্ৰজ্বলনেৰে কৰা কাৰ্যালয় মুকলি অনুষ্ঠানত উপস্থিত থাকে উজনি অসমৰ বহুকেইগৰাকী জ্যেষ্ঠ সাংবাদিক, ND24ৰ বহু শুভাকাংক্ষী। ব্যুৰো ৰিপৰ্ট, ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।